এতিয়া আমি ইলেকট্রিক স্কুটি চলাই আছো। আজি দেওয়ালী দিনাখনি মানে ভিডিওটো বনাই দিছো আৰু এখন চাও ওলা S1 Pro ক্রুজ কন্ট্রোলও আছে। একদম বুট স্পেস কিমান দেখিব পাইছেন ডাঙৰ চার্জ দিব কাৰণ সিকিউরিটি পারপাসত মানে একদম পুরা আপোনালোকে মোবাইলৰ নিচিনা বিশ্বাস কৰিব পাৰে। যেনেকে মোবাইল ধৰক দোকানত গলে ফোমেন মাই দিব পাই এখনো ফোমেন মাই দিব পাই নি শুনি বসাও জুবিন দা গান মাইলে না নিজে সোমাই গলো আর কলগছ জোপাল জ্বলাই দিছো মিস্ত্রি ওলাইছে বোম ফটকাব নয় শিখর খাই খাই ওলা চলুয়া অন্তিম আশারে চাবি সাউন্ড টাউন নাই হককে গুছি যাব এই ফালে হেডলাইট জ্বলি গেল ওলা এটা গুছি যাব গম নাপাবি আকৌ কেতিয়া গৈছে সঁচাকে ব্ৰেক মাৰিলে নাযায় ব্ৰেক টাচ কৰি থাকিলেও নাযায় বাকী মানুহৰ কাৰণে ভাল ফাইন দিবি পাবগৈ নোৱাৰা দলংখন পাৰ হৈ আহিব পাৰিবি এইফালে আমাৰ ওলা চলা আহি পাই গলহি ৰখক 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 কেনেকুৱা আপোনাৰ অভিজ্ঞতা প্ৰথম অভিজ্ঞতা ওলা S1 Pro চলাই জুই নে চাবি নাই নহয় এখন দাদা ষ্টেণ্ড আছে ষ্টেণ্ড আছে ইয়াতে আছে এতিয়া আমি ইলেক্ট্রিক স্কুটি চলাই আছো দেৱা ভাগ আজি দেৱালী দিনাখনি মানে ভিডিওটো বনাই দিছো আৰু স্কুটি মিটাৰ চাওঁ মিটাৰ চিটা মানে পুৰা চেঞ্জ হৈ যায় লুক আৰু এইফালে স্পীকাৰ একদম পুৰা চাউণ্ড আহি আছে চাউণ্ডটো কিন্তু আমি চাউণ্ডটো দিবলৈ ভলিউমটো দিবলৈ পোৱা নাই এতিয়ালৈকে এই লাহে লাহে চলালে গম পোৱা যাব যোনে ইউজ কৰি আছে আগতে তেহেঁতিতো জানে আৰু এতিয়া অকণমান দূৰত গৈ পিনি আপোনালোকৰ অকণমান ওলাই S1 Pro খনৰ বিষয়ে কিবা এটা দুটা দেখাম আৰু ক'ত কি আছে কি নাই আমিতো যিহেতু মানে এতিয়া প্ৰথম চলাইছোঁ মই এখন ওলাই S1 তো আগতে কাৰোবাৰ চলাইছো জানো ইও নাই চলোঁ এইবাৰ প্ৰথমে চলাইছোঁ এতিয়া গৈ কোনোবা এটা জেগাত ৰখি পিনি ভালকৈ আপোনালোকক দেখাম বলক বেলেগ এটা চাউণ্ড লগাইলোঁ চাউণ্ড শুনিব হা চাউণ্ড চাউণ্ড শুনিছে নহয় কেনেকুৱা আজি দেৱালী বুলি একদম দেখিব পাইছে ৰাতিপুৱা ৰাতিপুৱাই দেৱাশিষ আহি গ'ল মানে স্কুটিখন লোৱা কেইদিনমান হ'ল 4-5 দিনমান তাকে তাক কৈ আছিলোঁ ভিডিঅ' এটা বনাব লাগিব ভালকৈ বুলি যিহেতু আমি ইলেক্ট্ৰিক স্কুটি ইমান ভালকৈ চলাইও পোৱা নাই আৰু মানে ইলেক্ট্ৰিক স্কুটৰ বিষয়ে নাজানো সেইকাৰণে এতিয়া ভিডিঅ' মানে চিনেমেটিক ল'ব লাগিব ন পুৰা চাইনিং আহিবলৈ মানে লাগিব জিলিকি থাকিব লাগিব এখন চাওক ওলা S1 Pro
নেপাইছো স্কুটি আৰু ইয়াৰ ফিউচাৰখিনিৰ বিষয়ে আপোনালোকে এটা অকণমান কম বুলি ভাবিছোঁ। এইফালে চাওক, প্ৰথম প্ৰথম ইয়াৰ স্পীকাৰ আছে, আপোনালোকে গম পায় গান চান শুনিব পাৰিব, আৰু পুৰা স্ক্ৰীণখন হৈছে পুৰা টাচ স্ক্ৰীণ। আৰু এইফালে আপোনালোকে চাওক, ইয়াৰ ক্ৰুজ কণ্ট্ৰোলো আছে, আপোনালোকে গম পায় নহয় দামী দামী বাইকৰহে ক্ৰুজ কণ্ট্ৰোল থাকে, কিন্তু ইয়াত এতিয়া অ'লা এছৱান প্ৰ'টো ক্ৰুজ কণ্ট্ৰোল আছে 1.5 লাখ টকীয়া স্কুটিৰ পৰা। আৰু ইয়াত বুট স্পেচটো বহুত ডাঙৰ, কিমান একদম বুট স্পেচ কিমান দেখিব পাইছেন ডাঙৰ। যিবা হেলমেট সোমাই থাকিব, হাফ ফেচ হেলমেটটো সোমাব পাৰিব, কিন্তু ফুল ফেচ হেলমেটৰ কাৰণে জেগা নহয়, হাফ ফেচটো ধুনীয়াকৈ জুৰিব, দুটা হাফ ফেচ। আৰু বস্তু বহাই নিবলৈকে বহুত বহাই নিব পাৰিব। আৰু ইয়াত চেইন নাই, দেখিব যে বেলডাল দি দিছে, ইনো মানে স্কুটিবিলাকত বেলিয়ে থাকে, তথাপি ইয়াত বেলডাল মানে বেছি অ'পেন, বাইক চাইকৰ নিচিনা মানে চেইন থকা গতে মানে বেলডাল আহিছে। আৰু স্কুটিত এইফালে ডিছ ব্ৰেকো আছে, পিছতো আছে ডিছ ব্ৰেক, আগতো আছে, ABS নাই বাৰু, লাহে লাহে ডেভেলপ কৰিব চাগে ABS, যিহেতু এতিয়া ইঞ্জিনৰবিলাকতো অহা বেছিদিন হোৱাই নাই ন ABS। এইফালে চাৰ্জিং পৰ আছে, ইলেক্ট্ৰিক চাওক, চাৰ্জ দিবৰ কাৰণে যিহেতু ইলেক্ট্ৰিক, এটা পূৰা ছুপাৰ চাৰ্জিঙৰ কাৰণে দিয়া আছে নহয় চাগে, দুইটা ছাপৰ্ট কৰে। আপোনালোকে ষ্টেচনত দিওঁ বুলি ক'লেও দিব পাৰিব, যিহেতু আমাৰ ইয়াত অসমত মানে ইমান এতিয়া চাৰ্জিং ষ্টেচন বনোৱা নাই, গুৱাহাটীত আছে হেনো এটা, কিন্তু আমাৰ ইয়াত লখিমপুৰত যিহেতু এতিয়ালৈকে চাৰ্জিং ষ্টেচন নাই, ঘৰতে চাৰ্জ দিব লাগিব আপোনালোকে। আৰু লুকটো চাওক আপোনালোকে, কিমান ধুনীয়া লুক, আৰু হেডলাইট চেডলাইট লাইটিং চাইটিংবিলাক দেখি একদম বৰ বিৰাট ধুনীয়া লাগে। আৰু ডাবল ইণ্ডিকেটাৰ জ্বলি আছে চাওক, প্ৰথম প্ৰথম ইয়াত মানে ছিংগুল চুইংগমৰ মানে চকেট জাম্পাৰডাল আছিলে, এনেকুৱা মানে এডাল থকা আছিলে, মানে সেইটো ভাগি ভাগি যায়, বহুত কমপ্লেইন অহাৰ কাৰণে কোম্পানীয়ে এনেকুৱা এতিয়া নৰ্মেল স্কুটিবিলাকৰ নিচিনা ডাবল দি দিলে। আৰু মটৰটো চাওক, এইটো হেভি মটৰ একদম পূৰা, আৰু মানে যিমান যি ফিউচাৰ চিউচাৰ আছে ন, আমি ফিউচাৰখিনিৰ বিষয়ে মানে ইমান এতিয়ালৈকে মানে নাজানোৱেই, মানে লাহে লাহে ই চলালেহে গম পাব। ৰিভাৰ্ছ মোড আছে, ব্ৰেকিং কৰোঁতে আপোনালোকে ভৰিয়ে দি পিছলৈ আহিবই নালাগে, এতিয়া আৰু বহুত কমফৰ্টেবল হৈ আছে, অকণমান চলাইও আহিলোঁ আপোনালোকক, এতিয়া দেখাম আৰু ইয়াৰ ফিউচাৰবিলাক, ক্ৰুজ কণ্ট্ৰলটো কেনেকৈ কাম কৰে কি কৰে আপোনালোককো দেখাম। চিনেমেটিক শ্বটটাও সৰুকৈ দি দিছোঁ বাৰু, আৰু এতিয়া গানটো বজাবলৈ মানে কানেক্ট কৰি আছিলে, কানেক্টটো হোৱা নাই, মানে ভালকৈ আমি নাজানো, যিহেতু ছিকিউৰিটি পাৰ্পাছত মানে একদম পূৰা আপোনালোকে মোবাইলৰ নিচিনা বিশ্বাস কৰিব পাৰে, যেনেকৈ মোবাইল ধৰক দোকানত গ'লে ফমেন মাৰি দিব পাৰে, এখনো ফমেন মাৰি দিব পাৰে নি, অ'লা চাৰ্ভিচ চেণ্টাৰত মানে মানে আইফোনৰ নিচিনা ধৰক, মানে আইফোনৰ গতে, আৰু আইফোনৰ যেনেকৈ ছিকিউৰিটি পূৰা হেৰি ন ইয়াত, কাৰণ চাৰ্ভিচ চাৰ্ভি লগাবলৈ একো নাথাকে, মানে এতিয়া যোনবিলাক ওলাইছে অ'লা S1 XX কিবা মডেলবিলাকত আছে, জুবিন দা গানটা লগা, এইখন মানে পূৰা ছিকিউৰিটি পাৰপাছত মানে একদম পূৰা আপোনালোকে বিশ্বাস কৰিব পাৰে, তাকে এতিয়া গানটা লগাম, গানটো বহাই লওঁ, গতিকে সাউন্ড পুরা ফুল আছে, আপনাদের এটা শুনব চাও, জুবিনদা গান সাউন্ড কোয়ালিটি ইমান তো মানে হেই নাই, বেস সেস, কিন্তু তথাপিও ঠিকই আছে, আর আপনাদের কোথায় পার্টি সার্টি করবলে সৌ হওয়াকে ধুনিয়া হব, আর অফলোডিংও করব পাইব, অল্প সরু হওয়া ইমান মানে হেরিকে নহলো সৌ হওয়া পাইব অফলোডিং করবলে, আর আজি দেওয়ালি নহাকে ইমান ঘুরি নুফুবি অকলে সভা, এটা যেহেতু বম ফটকা আজি ফুটাই স্কুটি তলে চলে ডলি মারি থাকবে কব নয়। বম ফটকা ফুটাবলে দেৱালী বম ফটকা ফুটাই আছে, ধোঁৱা হৈ আছে চাওক, গান বাজি থাকোঁতে আমি লৈ যাওঁ বলক, আৰু হৰ্ণৰ চাউণ্ডো চাব, হৰ্ণো একদম পুৰা তাগৰা আছে, এক্সিছটো দিয়া নাই মানে মোবাইলৰ ফালৰ পৰা, এলাউ কৰা নাই এতিয়ালৈকে, আমি এতিয়া লাহে লাহে যাম, আৰু আপোনালোকক কোনটো মুডত কিমানটো স্পীড যায় সেইটোও দেখামগৈ, বলক প্ৰথম প্ৰথম এইখনৰ পৰা গৈ আমি ভাল ৰাস্তা এটা ওলাই লওঁগৈ, চাওক গান শুনি শুনি গৈ আছে, মানুহৰ ওচৰত একদম পুৰা শ্ল' হৈ দিম, আৰু মানুহৰ ৰিয়েকশ্যন চাম, মানুহে কি ৰিয়েকশ্যন দিয়ে, আৰু জুবিনদা যিহেতু জুবিনদা জিন্দাবাদ ন, জয় জুবিনদা, একদম অলাটো জুবিনদা গান লাগি গৈছে, দেৱালী লাগিছে, দেৱালী মানে কৈ থকা হৈছে স্পৰ্ট মোড হাইপাৰ মোডত চলাবলে কিমান স্পীড যায় চাবৰ কাৰণে, কিন্তু এতিয়ালৈকে কানে হোৱাই নাই, কি হ'ব এতিয়া,
বেছি টেকনোলজি হৈ গলে এনেকৈ দিগদাৰ হৈ যায় কেতিয়াবা বেছি টেকনোলজিও মানে বেয়া এবাৰ আকৌ ফ্ৰেন কৰ নাই শ্বোৱে কৰা নাই এতিয়া লাগে এবাৰ শ্ব' কৰিছিলে পাঁচ ফোন মাৰিলোঁ কানেকে হোৱা নাই কানে হৈ যাব নাই কানে এয়া এইখন বেলেগ হয় নাই হ'ব তই যোনটো চিলেক্ট কৰ তাত মোক অফ কৰি দিলোঁ ডাক মোডটো অন হৈ থাকিলে ভাল লাগে ব্লেক স্ক্ৰু এটা অন কৰি চাওঁ এইটো অন কৰি চাওঁ এইটো প্ৰগ্ৰেছে হৈ আছে এলাও দিব তাৰপৰা কেতিয়া ইয়াত কেতিয়া টপ স্পীড উঠা হৈছে আৰু এতিয়া অকল দুটা মোড আছে ইকো আছে ইকোটোত কিমান উঠে আৰু নৰ্মেলটোত কিমান উঠে সেইটোৱে দেখাব লাগিব আপোনালোকক এতিয়া চাওক 5 লাখ 6 লাখ টকীয়া বাইকত থাকে ক্ৰুজ কণ্ট্ৰোল কিন্তু এইফালে অ'লা 1.5 লাখ টকীয়া স্কুটিটো ক্ৰুজ কণ্ট্ৰোল আছে একেই নহয় চাগে ব্ৰেক ধৰিলে ক্ৰুজ কণ্ট্ৰোল ডিছকানে হৈ যাব ন আৰু ইয়াত এটা বহুত ভাল ফিউচাৰ আছে এই মাইকী মানুহ চলাবলৈ মানে ভাল ব্ৰেক মাৰি ধৰিলে মানে থ্ৰটেলটো একদম কামেই নিদিয়ে এক্সেলটো সেইটো মজা শিকিব পাৰিব মাইকী মানুহে নহ'লে ইঞ্জিনৰ আকৌ এটা ব্ৰেকো মাৰি থাকে পকাইও থাকে ন এতিয়া এফালে মোৰ অন হৈ গ'ল আৰু আপোনালোকে এতিয়া কোনটো মোডত কিমান স্পীড যায় টপ স্পীড আপোনালোকক দেখাম আৰু এতিয়া এইফালে চাওক ইক' মোড লাগি আছে ইক' মোডত এতিয়া কিমানলৈকে যায় আপোনালোকক দেখাম তাৰপিছত নৰ্মেল আহিব তাৰপিছত স্পৰ্ট তাৰপিছত হাইপাৰ হয় ন এয়া ষ্টাৰ্ট ইক' মোডত ইক' মোডত 43 হাইছ মানে 43 টাস্ক কৰে 42লৈ গুচি আহে নিজে নিজে আৰু এতিয়া আপোনালোকৰ নৰ্মেল মোড দেখাম এইটো নৰ্মেল মোড হৈ গ'ল আপোনালোকে চাওক এতিয়া নৰ্মেল মোডৰ স্পীড চাম কিমান আমি এতিয়া মানে স্পীড টেষ্ট মানে ইয়াত যিহেতু কৰিব নোৱাৰিলো আমি বাইপাছলৈ যাওঁ বোলক বাইপাছত পুৰা ভালকে স্পীড টেষ্টটো কৰিম আৰু দেৱালী যিহেতু টাউনখন আপোনালোকক দেখাই আহিমগে বলক নৰ্মেল মোডতে চলাওক নৰ্মেল মোড কৰিলোঁ চাৰ্জটো কমকৈ খাব ইক' আহি গ'ল নৰ্মেল অঁ ইক'টো বেছি চলাওঁ এই বৌ কেইটা গেঠা কেইটা তোক টানিব নোৱাৰিব যেনে লাগে ইলেক্ট্ৰিক স্কুটিৰ ওচৰত বম পেলাই থৈ দিছে এতিয়া মানুহৰ ৰিয়েকশ্যন ল'ম বলক গাইজ এতিয়া আমাৰ অ'লা কেছ হওঁতে হওঁতে বাচি গৈছে আৰু ব্ৰেকিং মানে বহুত পুৰা খাতাৰনাক ব্ৰেকিং দেই আৰু টাউনৰ আজি যিহেতু দেৱালী গম পাইছে নহয় ৰাম লক্ষ্মণ সীতা বনৰ পৰা ঘূৰি আহিব চবতে কলপুলি চলপুলি লগাই চাকি তাকি জ্বলাব আৰু গধূলিও আহিম আপোনালোকক টাউনত এপাক দেখাম আৰু আজি ভিডিঅ'টো বহুত দীঘল হ'ব কাৰণ গম পাইছে নহয় অ'লাখনৰ মানে ভিডিঅ'টো লগতে দিম আৰু গোটেই টাউন একদম কলপুলি কলপুলি ভৰ্তি হৈ গৈছে আজিৰ দিনত মানে কলপুলি মানুহে পূৰা বিকিবলৈ আহে আমাৰ সেইফালৰ পৰা পূৰা গাড়ীত ভয়ে ভয়ে পূৰা বিকিবলৈ আনে সেইফালে এন চি চি হেৰি কৰি আছে দেখা আছে আপোনালোকৰ বোলক মাটি চাকি পুৰা ৰাস্তা কিনাৰলৈকে বিকিছে আজি যিহেতু পোহৰৰ উৎসৱ ন দেৱালী চাকি পুৰা বিকি হ'ব আজিকালি লাইটিং চাইটিংবিলাক গৈ থাকে আৰু লাহে লাহে মাজতে লাইটিং পুৰা চলিলে এতিয়া আকৌ চাকি চাকি আহি গৈছে আমি এতিয়া বাইপাছ গৈ আছোঁ কাৰণ
নগাই ফালে মানে অভারব্রিজ বনা ফ্লাইওভার বনা আছে কারণে বন কই থতে রাস্তাটো আমি তে এফালে দি বেলে এটা রাস্তা দি আইছো সিনাদলিয়া হই এফালে এটা রাস্তাটো রিয়েল গিন রখিব লাগিব আমি অলপ দেরি এফালে আমার ব্ল্যাক প্যান্থার হাইবার লগালে উপচাও বং কই থাকে তো कारण रास्ता मैं टप स्पीड चेक नारो मुड दीटा कि लगे जाए कि जाए अक इको मुड तो टेस्ट करूँ नर्मेल मुड तो मैं आनक कि स्पीड लगे जाओ रास्त बहुत भीड़ हर कारण इतना बैपास नर्मेल मुड तो नर्मेल मुडर पर मैं देखा जाए प्रथम नर्मेल देखा प्रथम नर्मेल ना प्रथम क्या प्रथम आसे इको इको मुड इको मुड कि जाए देखा तरप नर्मेल तार पास स्पोर्ट तार पास एकदम हाइस आसे हाइपार मुड कि जाए अपना देखाम और इतना बोलो स्टार्ट कर दूँ आमार फाले राय राय बहि लो इन पीछे बहिले ना दिगदार है चलाबले और मैं पिछफाले एकदम भिडिओ करम कि स्पीड जाए कि जाए प्रथम नर्मेल लगे लो इको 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 लगे लो मुठ कम्फर्ट हो लो এইফালে ইকো মোড লাগি আছে দেখিব পাইছে ইকো মোডত কিমান লাগে যায় এটা সাম গাবে ন লাগে ইকো মোডত মানে গেধা নিছিনা হৈ থাকে মানে এখন যাও না যাও না যাও এত পুরো নাই না ভাই হ্যাঁ স্পিড বেকার নাই না না স্পিড বেকার নাই আই গলে এটা চলে লাগানো চলাই মেলি আহিলো কিমান কিলোমিটার চলালো হেতু উলাব তারপর আপনার ধর ইতিয়া স্কুটি খন ইমান ধরে রাফ চলালো হিটিং সিটিং কোড কিমান হল সব উলাব আপনারা সাও ইয়া ব্যাটারি গরম 32% মোটর গলা 70% মোটর ডাউন হয়ে গেছে স্যার এর ইতিয়া আমি রখাইলো যে টেম্পারেচারও ডাউন হয়ে গেছে সাও এটা 70 আব আছিল এ লাহেলা লাহেলা এটা ডাউন হয়ে গেছে সাও এটা এটো হয়ে গেল ইসলাস আমি কোন মোটর কিমান ছিল নরমাল 20 কিলোমিটার স্পোর্ট 2.2 হাইপার 1.8 ইকোনমি 0.9 সবট কে নরমালতে বেশি চলুয়া হইছে হ্যাঁ আর ইটা আপনি লাগানে টপ স্পিড 105 এই টপ স্পিড ইটা উঠিছিলে 105 ঠিকই আছে আর স্পিড তো মানে বহুত ঘপকে ধইলে একদম পুরা ফ ফ গুছি যায় একদম জায়গাতে ধয় আৰু হাইপাৰটো লগাইলে মানে পিছত বহি থকাটো গমে নাপাব ঘপকে পকাইলে হাউককে গুছি যায় ভৰি দিবলৈ কাৰণে চাওক ইডাল দি দিছে ধুনীয়া একদম পুৰা হাইট হৈ যায় ধৰিবই নোৱাৰে অকণমান দাছ আছে এনেকৈ তাকো ভৰিয়ে দি এৱালে মানে ইয়াৰ স্কেচ লাগিব পাৰে হাতেদি এৱাই ভাল নিজে যদি ভালকৈ ৰাখোঁ বুলি ভাবে আপোনালোকে আৰু ষ্টেণ্ডাল এনেকুৱা ইয়াৰ মানে ভয় লাগি আছে ষ্টেণ্ডাল হেনো ভাগি ভাগি যায় হয় ন ষ্টেণ্ডাল হেনো ভাগি যায় বুলি
কিন্তু ভাগিব নালাগে কেনেকুৱা কি হয় মানে ইউজ কৰা মানুহে গম পাব ইনো ইচাকে পুৰা ডিটেইলকে চাই মেলি আনিছে ইউটিউবে ইউটিউবে বস্তুবিলাক কি হয় পুৰা বেকিংটো পুৰা আল্টিমেট মজা বেক ধৰে কিন্তু দেই জেগাতে ধৰে আৰু এটা আছে এক্সেলডাল মানে এনেকৈ পকা পকা স্পীডটো গৈ থাকিলে এনেকৈ উল্টাকেও পাক খায় উল্টাকৈ পকাই দিলে মানে স্পীডটো অট'মেটিক কমি যায় জেগাতে হয় ন বহুত মানে বেক মৰাতকৈ মানে জেগাতে কমি যায় স্পীডটো আৰু চাৰ্জো হৈ যায় মানে ৰিভাৰ্ছ চাৰ্জিং হৈ যায় মানে মটৰটো এই তেনেকৈ ইমানো চাৰ্জ নহয় তথাপিও মানে হয় আপোনালোকৰ অকণমান হ'লেও হেল্প হ'ব অভাৰঅল মানে লুকটো এইটোৱে আৰু চাওক এফালে স্কুটি আৰু এফালে স্কুটি মালিক অনাৰ টাউনত আছো ইমানে তাৰ অফিচলৈ গৈছে অফিচত মানে কিবা কাম এটা আছে কামটো কৰি লওক আৰু মানে আপোনালোকক দেখাই দিছে স্কুটিখন ৰখোৱা অকণমান দেৰি পিছতে মানে হেণ্ডেল লকটো অট'মেটিক হৈ যায় হেণ্ডেলত বেগা কৰি থৈ দিলে হেণ্ডেল লকটো অট'মেটিক হৈ যায় এইটো আমাৰ বুজ খালিবা লখিমপুৰ বুজ খালিবা মানে লখিমপুৰ এইবাৰ কি হৈছে কলপুলি ইমান যে মোৰ আগতে দেৱালি ইমান দেখা নাই ইমান গ্ৰীণলি নেচাৰেলি সবতে কেনেকে নিজৰ দোকানখনৰ আগফালটো সুন্দৰ কৰি ৰাখো সবে সেইটো ব্যস্ত ওলা তো উঠাই দিবা বেছি স্পীড যাব নোৱাৰে এতিয়া টপ স্পীড চেক কৰিবলৈ গৈছিলো এখন লৈ পুৰা পিকনিক খাবলৈ যাব লাগে গম পাইছা না নালাগে দেউতা ওচৰতে হ'ব মোৰ অনলাইন কৰিব নালাগে মই পাছত ক'ব বেয়া মজা লাগে গম পাইছা না একদম আশীর্বাদ দি দে বহুত দিন নালাগে চলিবলে এঘন্টা চাৰ্জ দিলে যাতে এই 100 কিলোমিটাৰ যায় গম পাইছা না ভালকে চাই ল বেটেৰী হব কৈছা না লাইট চাইট দিলে চাই লওক লাইট দিয়ে চকুত দিয়ে কেনেকুৱা দেখিছা না অকমান হাউলিছা গানো বাজে আকৌ জুবিন দা গান লগাই নেকি সুন্দৰ ডিপুত তেল ভৰাবলৈ আহিছিলোঁ এফালে টেম্পু এখনৰ অৱস্থা ইমান বেয়াকৈ ক'ত মাৰিলে নে কি হ'ব এইখনে নিজে খুন্দিয়ালে নিজে ছিগি থাকিলে নেকি চাগে ইমান মাৰিলে নে নিজে সোমাই গ'লো এই কেইবাদিনো হ'ল ইয়াত পৰি থকা এই এইখিনি মামৰে ধৰিলে এখন নিজে ভাগি ফুৰি পৰিলে যেনে লাগিছে এইখন মানে ক'ৰবাত নমোৱাহেঁতেনো নিজে সেইটোকে ভাগিয়ে থাকিলেহেঁতেন যিটো অৱস্থা নহয় নি সেইটোকা যিটো ৰূপ লৈ আছে এখন কি তাত ইয়াত গাড়ীত উঠাই দিয়ে নে কি ক'ত উঠি
আকটুকা দাঙি বানি লৈ গলে গৈ থাকিব আ হু মাজ হেই ডালত পৰিব লাগিব হেই কি বুলি কয় সেসিসটোত পৰিব লাগিব অঁ হেই হেনেকে তহলে কি ডাঙৰ কথা ভাবিছ ইয়াতকে ভাল অধিকাৰ আছিল আগফালে ঠেলা এখনৰ ওপৰত উঠাই দিব পৰাহেঁতেন যে মই নাজানো নহয় গেলা মই হেৰি চলাইও পোৱা নাই টেম্পু চলাই নাই পোৱা ভেচপা চলাইও পোৱা নাই গেলে ভেচপা চলাই পোৱা মানুহে গম পাব এতিয়া গিয়াটো কেনেকৈ লাগে এইখন আৰু ভেচপাখন একেই মানে প্ৰচেছটো নাই চকা ঘূৰিছে যেতিয়া গিয়াত নাই ইমান বেয়া অৱস্থা অ টানি নিলে যাব ইমানটো হেৰি হৈ যোৱা নাই যেতিয়া হেণ্ডেল কোনে বনাব হেণ্ডেলটো কোনো নাখাব এতিয়া স্কুটিৰ ভিডিঅ' বনাই মেলি আহি গ'লোঁ ঘৰত আৰু যিহেতু আজি দেওৱালী এতিয়া আৰু মানে কলপুলি চলপুলি লগাব লাগিব কলপুলি চলপুলি লগোৱা হোৱাই নাই কলপুলিবিলাক কাটি আনোগৈ পিছফালৰ পৰা আৰু কাটি অনাৰ পিছত আগফালে লগাম আৰু এটা দোকানলৈও লৈ যাব লাগিব দেখাই থাকিম আপোনালোকক আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু গোটেই বৰষুণ মানে দি তুলসী গছবিলাক মানে কেনেকুৱা হৈ গৈছে চাওকচোন পাত চাত সৰি মৰি গৈছেগৈ নহ'লে বহুত ধুনীয়া হৈ আছিলে কাতি বিহু আগলৈকে মানে বৰষুণ নিদিয়ালৈকে ধুনীয়া হৈ আছিলে বৰষুণ দিয়াৰ পিছত বেয়া হৈ গৈছে ইফালে এতিয়া আহি গ'লোঁ কলগছৰ ওচৰত কলপুলিকেইটা কাটি ল'বলৈ এতিয়া বাৰু বহুত সৰু অকণমান ডাঙৰ দিয়া কাটিম এফালে এটা কলপুলি লগাই হৈ গ'ল এইটো ঘৰত লগাই দিছোঁ আৰু এইপিনে এটা আছে এইটো দোকানত লগাবৰ কাৰণে নিব লাগিব এতিয়া নিয়া হয় কেনেকৈ সেইটোহে ভাবি আছোঁ চাইকেলখন মানে এক চকাটো পামচাৰ বেয়া ফুটি আছে এফালে চাকি জ্বলোৱা হৈ গ'ল এতিয়া কলগছত দেখিব পাইছে এই কলগছজোপা যিজোপা ঘৰত ৰুইছিলোঁ ইয়াত চাকি জ্বলাব আৰু দোকানত জ্বলালে নাই গম নাপাওঁ আৰু ঘৰত এতিয়া জ্বলাই দিলোঁ এইফালে এইফালে দুপিনে ঘৰ হেৰিয়টো জ্বলাই দিছোঁ আৰু কলগছজোপাটো জ্বলাই দিছোঁ কেনেকুৱা লাগিছে ক'ব আপোনালোকে আৰু লাইট চাইটবিলাক জ্বলোৱা হোৱাই নাই মানে ভিতৰত লগাই থোৱা থাকিলে খুলি মেলি আকৌ অনা নাই আৰু এফালে আমাৰ মাইনাই চাবলৈ আহিছে আমাৰ মানে বগী ভাঙৰ মানে পোৱালি এটা জগিলে এইয়া আমাৰ মাইনা প্ৰথম দুদিন নে তিনিদিনতে পৰি পিনি ডুব পালে ডুব পোৱাটো কাৰ পিছত দেখাম এই মাইনা যা মা ওচৰত লাগে যা মা ওচৰত লাগে যা কুচু কুচু চুবল ল'লে খুব পলাব ঐ চাকিটো নেপেলাবি ঐ নেপেলাবি হেপ্পী দেৱালী কিয়া হ'ব এই ফেচেকা ফেচেকা এফালে দেৱালী আমাৰ বাইকখন বনোৱা হৈছে তাতে নাৰিকল ৰুকিছিলোঁ নাৰিকল দি নাৰিকলৰ হেৰি গুচি গ'ল আদিত
আজি দেৱালী সকলো ৰাইজে বন্তি প্ৰজ্বলন কৰে আৰু আনন্দ উৎসৱ কৰে। এ আমাৰ দেৱালী বুলি পায়ক খোৱা আছে প্ৰথম মোহনীয়া কেকা বৰ্তা। হ্যাঁ চেনি টেনি জোখত হৈছে নাই? অহ প্ৰথম আগে চেনি টেনি হৈছে না জোখত? জোখা জোখা আপোনাক কল পাৰা দিলে বাজি নিদিলে মুনি মহিলা ৰাখ পাতিছে এঙা খোৱা মহিলা দেৱী মই যুগ মইয়া নিচিনিলি তই তেওঁলোকে এঙা খোৱা মহিলাই ৰাখি পাতিব নিশ্চয় চাইলে যাওঁ এতিয়া ঘৰত যিহেতু পায়ক বনোৱা হৈছিলে আৰু দোকানলৈ মানে দেউতালে লৈ লোৱা হৈছে আৰু দোকানৰ ওচৰত যিজন থাকে চবকে দিয়া হ'ব দোকানত প্ৰসাদ দিছে হেনো যাওঁ বলক এতিয়া দেৱালী আৰু চাইলিটো আপোনালোকক দেখাওঁগৈ আৰু অকণমান পিছত টাউনলৈও যাম দেৱালী আপোনালোকক দেখাবলৈ এফালে দেহৰাক লগ পালোঁ আৰু অকণমান ৰাস্তাই ৰাস্তাই কোনে কিমান চাকি জ্বলাইছে কি কৰিছে চাই আহোঁগৈ আৰু ৰাস্তা নালাগে মোক টুকুৰি খোৱাহে দেৱালী টুকুৰি খোৱাহে লাগিছে পূৰা ফুটাইছে একেলা টুকুৰি খোৱাহে কিছু ফুটাইছে কিন্তু টুকুৰি খোৱাই নাইট ৰাইড দেই নাইট ৰাইড আজি গ্লেমাৰ লৈ এইটো কি লগতে তপনো ফুটি নাযাবি আকৌ মিস্ত্ৰী ওলাইছে বম ফটকা বনোৱা ইয়ে বনাই জুই দি দিওঁ ই দেখোন নজ্বলিব আজি নাজানো নহয় কি হৈছে এইটোতো এনেকৈ এফালে নাহে ওপৰলৈহে যাব হয় ওপৰলৈ যাব তেতিয়া এনেকৈ কিনাৰ পৰা কৈ থাকিলেও নাই এনেকুৱা কৰি কাটি দিলে নহয় সেইফালে জুইখিনি মাৰি দিব ফাৰ্ষ্টকে এইফালে সেই ফুটাই থকা দেহৰ হাততে ফুটি গ'ল আপোনাক কৈছোঁ ভালকৈ এৰা যাব নজ্বলি ফুটি গ'ল নহয় গোটেই খা খিনি মাৰিছিলে নহয় এঘণ্টামানৰ কাৰণে একো দেখাই নাছিলো স্বচ্ছতাই কৈছে না ভিতৰে ভিতৰে ফুলি গৈছে মই এবাৰ সেই চকুৱে নেদেখা হোৱাৰ পৰা মই সেইটো কাৰণে হাতৰ বিষত থাকিব পৰা নাই এতিয়া আমি আহি ফাৰ্মাচী পাই গ'লো এফালে দেহত আগতে হাত দেখিছে নহয় জ্বলি গ'ল স্কাইছত জ্বলাই থাকোঁ মানে ফাঁকেদি ওলাই গুচি আহিলে আৰু তাকে খবৰ দিলোঁ পাৰ্থ পাৰ্থ আহি পাই গ'লহি পাৰ্থই মেডিচিন এটা দিলে কিবা এটা মেডিচিনটো খালে হেনো অকণমান মানে ৰাতিটো শুব পাৰিব নহ'লে এতিয়ালৈকে থাকিব পৰা নাই ফাৰ্মাচী পৰা এবাৰ গৈ মেলি আহিলোঁ দেখিছেই নহয় আউট অফ ফুটাও নি ই হাতত লৈয়ে ফুৰিছে লৈয়ে ফুৰিছে ফুটাব লাগিব নে ভয় বোলা বস্তুটো মনত নাই ন সময়ত এইকণতে কেনেকৈ ফুটাই দেখাই ন হেপী দেৱালী হয় না আমাৰ পাৰ্থ প্ৰতিম দত্ত দেৱালী এয়া হেপী দেৱালী বাই বাই দেই পাৰ্থ বাই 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 আৰু এতিয়া ঘৰলৈ যাওঁ বোলক
দেৱালী মানে টাউন যাম বুলি ভাবিছিলোঁ, ঘটনাটো হৈ গ'ল ন, টাউন যোৱাটো নহ'লেই আৰু আৰু তাকে আৰু আপোনালোকেও মানে সাৱধানে ফুটাইছে ফুটাব মানে, যদি এইবাৰ আপোনালোকে সাৱধানে ফুটোৱা নাই নেক্সট মানে আপোনালোকে সাৱধানে ফুটাব আৰু এইবিলাকৰ মানে অকণমান দূৰত থকাটো বেছি ভাল আৰু বোলো।